गुड इवनिंग व्यूअर्स, दिस इज़ गुड़िया खातून एंड यू आर वॉचिंग माई न्यूज़ नॉर्थ ईस्ट। आफ्टर ढौलपुर इविक्शन ड्राइव इन दरंग डिस्ट्रिक्ट, द असम गवर्नमेंट इज ऑल सेट टू कंडक्ट इविक्शन ड्राइव अगेंस्ट इलीगल एनक्रोचर्स एट लामडिंग रिजर्व फॉरेस्ट एरिया इन असम्स होजाई डिस्ट्रिक्ट ऑन मंडे। द इविक्शन ड्राइव विल बी कंडक्टेड इन टू फेजेज ऑन नवम्बर 8 एंड नवम्बर 9 ऑफ 2021। As directed by the Guwahati High Court, the eviction will be conducted in Lamding Reserve Forest area by the state government. The forest is an area of around 22,403 hectares of land, from which 500 hectares of the area will be evicted first. It may be mentioned that the Dharang District Administration had conducted eviction drive at Dholpur area on September 23 this year, where two people were killed and many others, including 11 police personnel, injured in the clash between protesters and the police during the eviction drive. আমার মাননীয় গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এটা আদেশ আছে যে আমাৰ লামডিং ৰিজাৰ্ভ ফৰেষ্টত যিখিনি বেদখল হৈছে সেইটো বেদখল মুক্ত কৰিবলৈ, সেইটো চাবলৈহে আজি আহিছিলোঁ। আমি ডি চি চাহাবৰ লগত, এছ পি চাহাবৰ লগত, ডি আই জি চাহাব আৰু ডি এফ অ' তাত চিফ কনজাৰভেটৰ তেখেতসকলৰ লগত কথা পাতিছোঁ কেনেকৈ কি কৰিব লাগে। মোৰ যিটোকে হাইকোৰ্টৰ এটা অৰ্ডাৰ আছে তাত থকা মানুহখিনিৰ মই বিনম্ৰ নিবেদন কৰিছোঁ, তেওঁলোকে হাইকোৰ্টৰ অৰ্ডাৰ অনুযায়ী নিজে নিজে তাৰপৰা গুচি যাব লাগে। আজি যিখিনি আমি দেখিছোঁ প্ৰায় 80% মানুহ এনেকুৱা আছে যিবোৰ বেলেগ বেলেগ ঠাইত তেওঁলোকক নিজৰ নিজৰ ঘৰ আছে, ইয়াত আহি অকল খেতি কৰে, তেওঁলোকে নিজৰ নিজৰ ঘৰলৈ যাবই পাৰে যিটোকে হাইকোৰ্টৰ অৰ্ডাৰ আছে। বাকী যিখিনি গভৰ্মেণ্টৰ নৰ্মছৰ মতে ৰিহেবিলিটেশ্যনৰ কাৰণে মাটি পাব লাগে, এইখিনি তেওঁলোকে ডি চি হৈ তাত এপ্লাই কৰি মাটি লৈ ল'ব লাগে। কিন্তু ফরেস্ট এরিয়া যেটুকু এনভায়রনমেন্টের কথা আছে এই জায়গাটা এরি করে লাগে। কি মাটি দখল আছে এইটা আপনি ফরেস্টের পরে ডিটেলস গম পাব। এইটা মই আপনার কব নোৱাৰিম কেতিয়া করিম কি করিম এইটো আমার কথা। আমি মানে প্রথম চাই লোক আমার যিখিনি আমি রিকুয়েস্ট করছো নিজে যদি গুছি যায় খুবই ভাল, আমি সেইটাই বিচার, আমি ফোর্সফুলি এভিকশন করাটো নিবিচার। মই ভাবোঁ যে তেওঁলোকে এইটো নিশ্চয় মোক আমাৰ কথাটো মানিব আৰু নিজে নিজে গুচি যাব, আৰু ফৰেষ্ট অফিচিয়েল যিখিনি আছে তেখেতসকলেও এইটো তেওঁলোকক ৰিকুৱেষ্ট কৰিছে, আৰু এইটো তেওঁলোকে নিজে গুচি যাব এইটো মোৰ আশা। কিন্তু যদি নহয় তেতিয়া আমি পৰ্যায়ক্ৰমে এইটো বেদখল মুক্ত কৰিম। এটা কথা খাটাং ছাৰ, যিখিনি মানে দখল কৰি থৈছে তেওঁলোকে এভেকশ্যনটো হ'বই বাতিল, এইটো হাইকোৰ্টৰ অৰ্ডাৰ আছে, এইটো আমাৰ হাতৰ কথা নহয় ন, হাইকোৰ্টৰ অৰ্ডাৰ আছে আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টে হাইকোৰ্টত এফিডেভিট দিব লাগিব। আর তেওঁলোকে ফরেস্ট ডিপার্টমেন্টে যদি পুলিশ ডিপার্টমেন্টের পর হেল্প বিচারিব আমি তো নিশ্চয় দিব লাগিব। স্যার দেখা গেছে যে বিগত সময়ত রবর বাগানত যে উচ্ছেদ হয়েছিল আজিও বর্তমান আকৌ পুনৰ বেদখল কৰিছে তাত থকা রবর বাগানের লোকসকল যখন উচ্ছেদ করেছে, অনাগত দিনত যেটা লামডিং বনাঞ্চল আকৌ আপোনালোকে এভেকশন কৰিব, ফরেস্ট ডিপার্টমেন্টে তাত প্লান্টেশন কৰিব, তেওঁলোকে অলরেডি এইটো প্ল্যানিং কৰিছে যিখিনি এরিয়া বেদখল মুক্ত হ'ব তাত প্লান্টেশন ফরেস্ট ডিপার্টমেন্টের একটা প্ল্যান আছে। Thank you for watching. For further updates, keep watching My News Northeast. মুকলি হল ডাটা মেশিনৰ নতুন শ্বৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত। বোস জেবিএল, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেচ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত। ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেশিনলৈ। ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়েৰ কল্যাণ জুৱেলাৰ্ছ, জি এছ ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।